গ্ৰেড 3 আৰু গ্ৰেড 4 কাৰেণ্ট এফেয়াৰ্ছ 2022 পাৰ্ট 6 আপোনালোক সকলোকে বিজয় টিউটোৰিয়েল তৰফৰ পৰা আন্তৰিক অভিনন্দন আৰু শুভেচ্ছা জ্ঞাপন কৰি আজিৰ ভিডিঅ'টো আৰম্ভ কৰিছোঁ। আমাৰ প্ৰথম কুৱেশ্যনটো হ'ল ভাৰতৰ কোনখন ৰাজ্য ৰেবিজ মুক্ত ৰাজ্য হিচাপে ঘোষণা কৰিছে 2021 চনৰ 25 জুনত? ইয়াৰ শুদ্ধ আনসাৰটো হ'ব গোৱা। আপোনালোকে অপশ্যনখিনি চাই থাকিব, মই অকল আনসাৰটোৱে ক'ম। নেক্সট, সাম্প্ৰতিক তলৰ কোনখন দেশে বিশ্বৰ প্ৰথমটো কনজুগেট কোভিড-19 ভেকচিন সাভাৰনাৰ বিকাশ ঘটায়? ইয়াৰ শুদ্ধ আনসাৰটো হ'ব অপশ্যন নম্বৰ ডি। নেক্সট, সাম্প্ৰতিক 2021 চনৰ 16 জুনত কোনখন দেশে বিশ্বৰ প্ৰথমটো কাঠেৰে নিৰ্মিত উডছেট উপগ্ৰহ উৎক্ষেপণ কৰে? ইয়াৰ শুদ্ধ আনসাৰটো হ'ব অপশ্যন নম্বৰ চি, নিউজিলেণ্ড। নেক্সট, কোনগৰাকী ভাৰতীয় ব্যক্তিলৈ 2021 বৰ্ষৰ ৰাষ্ট্ৰসংঘই ভূমি সংৰক্ষণ ভত্তা আগবঢ়োৱা হয়? ইয়াৰ শুদ্ধ আনসাৰটো হ'ব অপশ্যন নম্বৰ ডি, মেধা পাটেকৰ। নেক্সট, সাম্প্ৰতিক ভাৰতৰ চৰকাৰে কেন্দ্ৰীয় কেবিনেটৰ তলৰ কোনটো মন্ত্ৰালয়ে নতুনকৈ গঠন কৰিছে? ইয়াৰ শুদ্ধ আনসাৰটো হ'ব অপশ্যন নম্বৰ ডি, মিনিষ্ট্ৰী অফ কৰ্পৰেশ্যন। নেক্সট, কেন্দ্ৰীয় চৰকাৰৰ কোনটো মন্ত্ৰালয়ে মনৰেগা মহাত্মা গান্ধী নেশ্যনেল ৰুৰেল এমপ্লয়মেণ্ট গ্যাৰাণ্টি স্কিমৰ আঁচনি ৰূপায়ণ কৰে? ইয়াৰ শুদ্ধ আনসাৰটো হ'ব অপশ্যন নম্বৰ বি, গ্ৰাম্য উন্নয়ন মন্ত্ৰালয়। কোনটো অনুষ্ঠানৰ দ্বাৰা হাউ ইণ্ডিয়ানছ ভিউ জেণ্ডাৰ ৰোলছ ইন ফেমিলিজ এণ্ড ছ'চাইটি প্ৰতিবেদন প্ৰকাশ কৰা হৈছে? ইয়াৰ শুদ্ধ আনসাৰটো হ'ব অপশ্যন নম্বৰ ডি, পিউ ৰিচাৰ্চ চেণ্টাৰ। নেক্সট, কোনটো সংগঠনৰ দ্বাৰা উইংছ ৰিপৰ্ট 2022 প্ৰতিবেদন প্ৰকাশ কৰা হৈছে? ইয়াৰ শুদ্ধ আনসাৰটো হ'ব ছেভ দ্য চিলড্ৰেন। নেক্সট, ইণ্ডিয়ান গ্ল'বেল ফ'ৰাম 2022 কোন ঠাইত অনুষ্ঠিত হ'ব? ইয়াৰ শুদ্ধ আনসাৰটো হ'ব অপশ্যন নম্বৰ বি, বেংগালুৰুত। নেক্সট, কোনটো প্ৰাণীৰ প্ৰজাতি চাৰাজ COVID-2 অমিক্ৰন ভেৰিয়েণ্টৰ দ্বাৰা আক্ৰান্ত হোৱা পৰিলক্ষিত হৈছে? ইয়াৰ শুদ্ধ আনসাৰটো হ'ব অপশ্যন নম্বৰ এ, বগা নেজীয়া হৰিণ। 2022 বৰ্ষত সৰ্বাধিক ক্ৰুড অইল উৎপাদনকাৰী দেশখনৰ নাম কি? ইয়াৰ শুদ্ধ আনসাৰটো হ'ব অপশ্যন নম্বৰ বি, আমেৰিকা। নেক্সট, কেন্দ্ৰীয় চৰকাৰৰ কোনটো মন্ত্ৰালয়ে নেশ্যনেল কেৰিয়াৰ ছাৰ্ভিচ ই-বুক প্ৰৱৰ্তন কৰে? ইয়াৰ শুদ্ধ আনসাৰটো হ'ব অপশ্যন নম্বৰ চি, শ্ৰম আৰু নিয়োগ মন্ত্ৰালয়। নেক্সট, তলৰ কোনখন ৰাজ্যই কেন্দ্ৰীয় শাসিত অঞ্চলে কেম্পিং ফৰ আৰ্বান ফাৰ্মিঙৰ ক্ষেত্ৰত আগভাগ লৈছে? ইয়াৰ শুদ্ধ আনসাৰটো হ'ব অপশ্যন নম্বৰ এ, নতুন দিল্লী। নেক্সট, ভাৰত প্ৰশান্ত মহাসাগৰত সৃষ্টি প্লাষ্টিক প্ৰদূষণ নিৰাশনৰ ক্ষেত্ৰত অংশগ্ৰহণ কৰিব বুলি কোনখন দেশে ইণ্ডোনেছিয়াত ঘোষণা কৰে? ইয়াৰ শুদ্ধ আনসাৰটো হ'ব অপশ্যন নম্বৰ চি, অষ্ট্ৰেলিয়া। নেক্সট, বিশ্বকৰ্মা ৰাষ্ট্ৰীয় পুৰস্কাৰ কোনটো কেন্দ্ৰীয় চৰকাৰৰ মন্ত্ৰালয়ে প্ৰদান কৰে? ইয়াৰ শুদ্ধ আনসাৰটো হ'ব অপশ্যন নম্বৰ ডি, শ্ৰমিক আৰু নিয়োগ মন্ত্ৰালয়। নেক্সট, সাম্প্ৰতিক ভাৰতৰ কোনখন ৰাজ্যত মাতৃশক্তি উদ্যমিতা আঁচনি ঘোষণা কৰে? ইয়াৰ শুদ্ধ আনসাৰটো হ'ব অপশ্যন নম্বৰ চি, হাৰিয়ানা। নেক্সট,
2022 বৰ্ষৰ আন্তৰ্জাতিক মহিলা সাহসিকতাৰ বঁটা লাভ কৰা ভূমিকা শ্ৰেষ্ঠ কোন দেশৰ ব্যক্তি? ইয়াৰ শুদ্ধ আনসাৰটো হ'ব নেপাল। নেক্সট, মহাকাশত উপগ্ৰহ ধ্বংস কৰিব পৰা ৰিলেটিভিষ্টিক ক্লাইষ্ট্ৰন এম্প্লিফায়াৰ কোনখন দেশে বিকাশ সাধন কৰিছে? ইয়াৰ শুদ্ধ আনসাৰটো হ'ব অপশ্যন নম্বৰ চি, চীন। নেক্সট, বাহৰাইন গ্ৰাপ্পি 2022 খিতাপ কোনগৰাকী খেলুৱৈয়ে লাভ কৰে? ইয়াৰ শুদ্ধ আনসাৰটো হ'ব অপশ্যন নম্বৰ চাৰ্লছ লেকলাৰ্ক। নেক্সট, কোনখন মহানগৰত উইংছ ইণ্ডিয়া 2022 সন্মিলন আয়োজন কৰা হ'ব? ইয়াৰ শুদ্ধ আনসাৰটো হ'ব অপশ্যন নম্বৰ ডি, হায়দৰাবাদত। Thanks for watching the video.